নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী নুনমাটিৰ অপহৃত শিশুক উত্তৰ গুৱাহাটীৰ পৰা উদ্ধাৰ কৰা হৈছে মঙলবাৰে নুনমাটি নিজৰা পাৰৰ পৰা শিশুটিক অপহৰণ কৰি নিছিল সতীয়া পিতৃ শ্বৰিফুদ্দিন আহমেদে শিশুটিৰ মাতৃৰ এজাহাৰৰ ভিত্তিত আৰক্ষী অভিযান চলাই উত্তৰ গুৱাহাটীৰ পৰা সু শৰীৰে উদ্ধাৰ কৰে শিশুটিক কিন্তু আৰক্ষীৰ অভিযানৰ উমান পাই পলায়ন কৰে অপহৰণকাৰী শ্বৰিফুদ্দিন আহমেদে নুনমাটি আৰক্ষীয়ে শিশুটিক উদ্ধাৰ কৰি স্বাস্থ্য পৰীক্ষাৰ অন্তত মাতৃক আনুষ্ঠানিকভাৱে গতাই দিয়ে ইফালে পলাতক অপহৰণকাৰী শ্বৰিফুদ্দিন আহমেদৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান উল্লেখযোগ্য যে শিশুটিক মুক্তিৰ বাবদ ডেৰ লাখ টকা দাবী কৰিছিল কালি দিনৰ এঘাৰটা বজাত আহিছোঁ মই কালি দিনত কামত গৈছিলোঁ গধূলি ছয়টামান বজাত আহি পেলাই চাওঁ চুলিটো নাই তাৰপিছত তাই মোক নিজে ফোন মাৰিছে ছয়টা বজাত যে মই চুলিটো লৈ আহিছোঁ তুমি টেনচন কৰিব নালাগে তুমি ডেৰ লাখ টকা যেতিয়া মোক দিবা তেতিয়া চুলিটো তুমি পাই যাবা যেতিয়ালৈকে তুমি ডেৰ লাখ টকা নিদিবা তেতিয়ালৈকে মই চুলি নিদিব দৰকাৰ হয় মই ফোন কৰি পেলাই দিম তথাপিতো মাক নিদিব নুনিৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে সংযুক্ত হৈছো অজয় এক সফল অভিযান আৰক্ষীৰ কিন্তু সফল অভিযান যদিও পলাইকাৰী অপহৰণকাৰী আহ সনিশ্চয়কৈ জয়ন্ত মহানগৰ লুনমাটিৰ যি নিজৰ যি শিশু অপহৰণ কাণ্ড সেই শিশু অপহৰণ কাণ্ড ইতিমধ্যে আৰক্ষীৰ সফলতা বুলি কব লাগিব কিয়নো চৌব্বিশ ঘণ্টা নহওঁতে বা চৌব্বিশ ঘণ্টাৰ ভিতৰতে কিন্তু আৰক্ষীয়ে যে সাত বছৰীয়া যি আহ শফিকুল ইছলাম নামৰ যি শিশুটি যি সত্ৰীয়া পিতৃয়ে আহ অপহৰণ কৰি লৈ গৈছিল আৰু অপহৰণৰ বিনিময়ত তেওঁক তেওঁক দিয়াৰ বিনিময়ত মাটিত ঘূৰাই দিয়াৰ বিনিময়ত ডেৰ লাখ টকা দাবী কৰিছিল আৰু অন্য পৰা যদি ডেৰ লাখ টকা নিদিয়ে তেওঁক হত্যাৰ ভাবুকি দিছিল আৰু ইতিমধ্যে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তীব্ৰ অভিযান চলাই চৌবিশ ঘণ্টাৰ ভিতৰতে কিন্তু শিশুটিক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু যি আৰক্ষী যোৱাৰ উমান পায় কিন্তু যি মূল অভিযুক্ত চৰিফুট দিন আমেদ চৰিফুট দিন আহেদ কিন্তু পলাই যাবলৈ সক্ষম হৈছে আৰু জানিব পৰা মতে যোৱা চৰিফুট দিনৰ ঘৰ কত অজয় কেনেকুৱা স্থানত ৰাখিছিল উত্তৰ গুৱাহাটীত হয় নিশ্চয় তই যিহেতুকে যোৱাকালি মাতৃ নৈ মাছত এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰৰ সৈতে আৰক্ষীয়ে তীব্ৰ অভিযান চলাইছিল আৰু মোবাইল ফোন যিটো মোবাইল ফোনেৰে মাতৃক মুক্তিপণৰ বাবে পুত্ৰ মুক্তি পোৱাৰ বাবে ডেৰ লাখ টকা দাবী কৰিছিল সেই মোবাইল ফোনত ট্ৰেক কৰি আৰক্ষীয়ে বিভিন্ন ধৰণৰ অভিযান চলাইছিল আৰু আমন্ত্ৰণটো উত্তৰ গুৱাহাটীৰ এটা স্থানো উমান পাইছিল আৰু তাৰপিছতে উত্তৰ গুৱাহাটীৰ যি বালিচন সেই বালিচনৰ সমীপত আহ যি তেওঁৰ হোণ্ডা ফাইন বাহনখন হোণ্ডা ফাইন বাহনখন পাইছিল আৰু তাৰে কিছু দূৰত কিন্তু আহ যি সতীয়া পিতৃ শ্বৰিফুদ্দিনে আহ ছবি তাত লৈ বহি আছিল বালিৰ সমীপতে আৰু তাৰপিছতে আৰক্ষীৰ দল দ্বাৰা ৰোমান পাই তেওঁ তাৰ পৰা পলায়ন কৰিছিল

নিশ্চয়কৈ জয়ন্ত যিহেতুকে চফিয়া খাতুনৰ এইটো আহ এইগৰাকী শ্বৰিফুদ্দিন আহমেদ নামৰ এইগৰাকী যুটীয় স্বামী আছিল আৰু পূৰ্বতেও কিন্তু তেওঁ আহ এই বাৰ্তাটোৰে অভাৱকী দেখুৱাই কিনে তেওঁক বিভাগক আৱদ্ধ কৰা বুলি অভিযোগ কৰিছে ইতিমধ্যে আমি সেই দায়িত্ব নিয়োজিত দৰ্শকসকলক যি কৈছো আৰু শেহতীয়া কয় যিহেতুকে তেওঁ কোনো কাম বন নকৰে শ্বৰিফুদ্দিন আহমেদে কোনো কাম বন নকৰে হয়তো তেওঁ পইচাৰ অভাৱ আৰু যিহেতুকে তেওঁৰ পত্নী চফিয়া খাতুনে অন্যৰ ঘৰতে হওক বা হাত কৰিব বিচাৰিছিল আৰু সেইটো কাৰণে তেওঁ পুত্ৰটো লৈ কিনে উদা হৈছিল আৰু উদা হৈ কিনে ডেৰ লাখ টকা দাবী কৰিছিল আৰু কিন্তু ডেৰ লাখ টকা দাবী কৰাই নহয় যদিহে ধন নিদিয়ে যদিহে তেওঁ বিচৰা মুক্তিখনত ভাবুকি প্ৰদান কৰিছিল ধন্যবাদ অজয় আপোনাক আৰু এনেদৰে আৰক্ষীৰ এক সফল অভিযান নুনমাটি আৰক্ষী অভিযান চলাই উত্তৰ গুৱাহাটীৰ পৰা শিশুটিক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল যদিও আৰক্ষীৰ অভিযানৰ উমান পাই ইতিমধ্যে পলায়ন কৰিছে অভিযুক্ত অপহৰণকাৰী শ্বৰিফুদ্দিন শ্বৰীফুদ্দিনৰ সন্ধানত বৰ্তমান আৰক্ষীৰ অভিযান অব্যাহত আছে ৰহাৰ ৰাজপথত নিশা ভয়ংকৰ অগ্নিকাণ্ড ৰহাৰ খাইগড় ৰাষ্ট্ৰীয় ঘাইপথত খেৰ কঢ়িয়াই অনা চলন্ত বাহনত লাগিল জুই কাৰ্বি আংলঙৰ পৰা খানাপাৰা অভিমুখী আছিল বাহনখন ৰাষ্ট্ৰীয় ঘাইপথৰ উপপথত থকা বিদ্যুৎ পৰিবাহী টানত লাগি সূত্ৰপাত হয় জুই আৰু তাৰ পিছতে সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাহনখনৰ লগতে খেৰ পিছত ৰহা আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নুমুৱাবলৈ সক্ষম হয় অগ্নিকাণ্ডৰ ফলত প্ৰায় দুঘণ্টা ধৰি বন্ধ হৈ পৰে ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত ৰহা আৰক্ষী আৰু অগ্নিনিৰপক বাহিনী উপস্থিত হৈ কেইবা ঘণ্টা জোৰা চেষ্টাৰ অন্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় এক আতংকময় পৰিৱেশ সম্পূৰ্ণৰূপে জ্বলি চাৰখাৰ হৈ যায় খেৰ ভৰ্তি ট্ৰাকখন বিদ্যুৎ পৰিবাহী তাঁৰ সংস্পৰ্শলৈ অহাত এনেদৰে ডাউদাউকৈ জ্বলি উঠিল খেৰ আৰু ট্ৰাকৰ

কংগ্রেস নেতাকর্মীর উল্লাস দেখি নিজেও এপাক নাছিল গৌৰৱ প্রার্থী গৌরব গগুলো বজালে গৌরব ব্যাপক জল্পনা কল্পনা ব্যাপক চর্চার অন্তত অবশেষ প্রার্থী তালিকা চূড়ান্ত করলে সেই আর নগাঁও নে যোৰহাট ক'ত পাব প্ৰাৰ্থীটো গৌৰৱ গগৈ দীৰ্ঘদিনীয়া সেই অপেক্ষাৰ অন্ত পৰিল জল্পনা কল্পনাৰ অন্ত পৰিল গৌৰৱ গগৈক যোৰহাটত টিকট দিয়া হ'ল আৰু টিকট লাভ কৰাৰ পিছত ৰাজীৱ ভৱনত উপস্থিত হয় ৰাজীৱ ভৱনত এনেদৰে হুঁচৰিৰে গৌৰৱ গগৈক আদৰণি জনোৱা হ'ল কংগ্ৰেছ নেতাকৰ্মীৰ উল্লাস দেখি নিজেও এপাক বিহু নাছিলে ঢোল বজালে যোৰহাটৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে লগতে সহযোগ কৰিলে গুৱাহাটীৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে আমাৰ ৰাইজৰ উল্লাস আৰু বিশেষকৈ যিহেতু যোৰহাটৰ কাৰণে মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছ দলৰ এইটো যোৰহাট ৰাইজৰ উল্লাস আৰু আপোনালোকে দেখিছে যে অলপ পুষ্পবৃষ্টিও পৰিছে তো আজি ভগৱানেও আমাৰ লগত সুখী তাৰে এটা প্ৰমাণ আপোনালোকে পাইছে যোৰহাট সমষ্টিত এইবাৰ নিৰ্বাচন কেনেকুৱা হ'ব পাৰে বহুতে আশা কৰি আছিলে মই মই আজি খুব গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ দলে প্ৰতিখন সমষ্টিত এজন শক্তিশালী প্ৰাৰ্থীক আগবঢ়াইছে যদি আপোনালোকে আমাৰ ধুবুৰীত চায় যদি বৰপেটাত চায় যদি গুৱাহাটীত দেখা যায় যদি কৰিমগঞ্জত দেখা যায় শিলচৰত দেখা যায় যদি কাৰ্বি আংলঙত দেখা যায় মই আমাৰ দলৰ প্ৰাৰ্থীৰ তালিকা লৈ যথেষ্ট সন্তুষ্ট আটাইতকৈ শক্তিশালী প্ৰাৰ্থী আমি ফিল্ডত নমাইছোঁ যিসকলৰ সাংগঠনিক ভেটি আছে আমি সংগঠনকো সন্মান জনাইছোঁ আজি আমাৰ মহিলা কংগ্ৰেছৰ সভানেত্ৰী আজি প্ৰাৰ্থিত্ব পাইছে আমাৰ সেৱা দলত কোন ৰাজ্যত কওকচোন কোন ৰাজ্যত সেৱা দলৰ সভাপতিয়ে আজি সাংসদৰ টিকেট হ'বলৈ পাইছে ময়ো যোৱাবাৰ মই দুবাৰকৈ সাংসদ হৈছোঁ মই পাৰ্লামেণ্টৰ ভিতৰত সেৱা দলৰ সভাপতিজনক এম পি হোৱা দেখা নাই কিন্তু আজি আমি কংগ্ৰেছ দলৰ পৰা সেৱা দলক আমাৰ সভাপতিজনকো প্ৰাৰ্থীৰ তালিকা আগবঢ়াইছোঁ আমি শিলচৰত আমাৰ এজন শক্তিশালী সং সং সংগঠনৰ সাধাৰণ সম্পাদক যি যোৱা বিছ বছৰৰ পৰা সংগঠন কৰিছে তেওঁ আমাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে বুদ্ধিজীৱীৰ পৰা আমাৰ অহা আমাৰ যিসকলে সমাজক সামাজিক জীৱনৰ মাজত থকা আমাৰ কৰিমগঞ্জৰ প্ৰাৰ্থী আমাৰ কাৰ্বি আংলঙত এজন শক্তিশালী আমাৰ জয়ৰাম এংলেং ডাঙৰীয়া তো মই আমাৰ প্ৰাৰ্থীৰ তালিকালৈ যথেষ্ট সন্তুষ্ট আৰু মই ভাল পাইছোঁ যে আমি এটা শক্তিশালী টীম লৈ চেহেৰাবোৰ লৈ আমি অনাগত দিনত আগবাঢ়িছো মইতো বিজেপিৰ কাৰণে মোক দুখ লাগে মানে ইমান দিনৰ পৰা তেওঁ যোৰহাট দগাঁও যোৰহাট নগাঁও এয়ালৈ খুব ফূৰ্তি কৰিলে এতিয়াও ফূৰ্তি কৰিব নোৱাৰিব এতিয়া যুঁজিবলৈ সময় আহি গ'ল আৰু আগতে বহুত ভাবিছিলে আৰু নিউজ এইটিনৰ সৈতে আছুতীয়া সাক্ষাৎকাৰত আত্মবিশ্বাসী মন্তব্য গৌৰৱ গগৈ যোৰহাটত জিকিব বুলি নিশ্চিত গৌৰৱ গগৈ তিতাবৰৰ পৰা যোৰহাট দখলত যুঁজ আৰম্ভ কৰিব বুলি ঘোষণা গৌৰৱ গগৈ এই মুহূৰ্তত মোৰ সৈতে আছে কংগ্ৰেছৰ যোৰহাটৰ প্ৰাৰ্থী গৌৰৱ গগৈ গগৈ ডাঙৰীয়া কয় চাওক যোৰহাটৰ এবাৰ যুঁজটো হৈছে যোৰহাটৰ ৰাইজ বনাম বিজেপি চৰকাৰৰ অহংকাৰে যি অহংকাৰী নীতি আমি দেখা পালোঁ যে স্বয়ং প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আহি অসমীয়া গামোচা লৈ দিল্লীত উভতি গৈ যোৱাৰ পিছত কা আইন বলবৎ কৰিলে সেই অহংকাৰৰ আৰু সেই অপমানৰ প্ৰতি উত্তৰ যোৰহাটবাসী ৰাইজে দিব এতিয়া এই নিৰ্বাচন মাত্ৰ দুয়োগৰাকী প্ৰাৰ্থী বা দুয়োগৰাকী ৰাজনৈতিক দলৰ নিৰ্বাচন নহয় এইবাৰ নিৰ্বাচন হ'ব আৱেগৰ স্বাভিমানৰ আৰু যি মৰমৰ চুনামী ইতিমধ্যে মই যোৰহাটবাসী ৰাইজৰ পৰা যোৰহাট শিৱসাগৰ চৰাইদেউ মাজুলী এই ৰাইজৰ পৰা যি মৰমৰ চুনামী পাইছোঁ মই ভাবিছোঁ যে ইতিমধ্যে আমি যে জিকিম মই ডিক্লেয়াৰ কৰিব পাৰোঁ আৰু যোৰহাট এবাৰ জিকিবই ইতি মই আত্মবিশ্বাসেৰে আপোনালোকৰ দৰ্শকক জনাব পাৰোঁ বহুখিনি আচলতে এনেকুৱা কথা শুনা গৈছিলে যে আপুনি নগাঁৱত খেলিব নাম ওলাই আছিলে আপুনি নগাঁৱত খেলিব তাৰপিছত অৱশেষত গৈ আপুনি যোৰহাটত খেলিলে মাজতে অভিমন্যুৰ প্ৰসংগ ওলালে এই গোটেইখিনি নেওচি আপোনালোক এতিয়া আগবাঢ়িছে কিমান আপোনালোক কনফিডেণ্ট হৈছে ছাৰ মইতো সদায় কৈছো এটাই কথাই কৈছিলোঁ যে দলে মোক য'তে দিয়ে মই তাতে খেলিম আৰু ৰাইজে য'ত বিচাৰে মই তাত প্ৰাৰ্থী প্ৰাৰ্থিত্ব বিচাৰিম ৰাইজে বিচাৰিছিলে যোৰহাট কাজিৰঙা নগাঁও সেই হিচাপে মই ৰাইজৰ প্ৰতি সন্মান যাচি মই তিনিটা সমষ্টিৰ প্ৰাৰ্থিত্ব বিচাৰিলোঁ আৰু য'তেই মোক দলে দিয়ে সেইকাৰণে মোৰ নিজৰ ব্যক্তিগত মই কেতিয়াও আশা মই প্ৰকাশ কৰা নাছিলোঁ দলে সিদ্ধান্ত ল'লে যোৰহাট মোৰ মনটো শান্তি পালে যিহেতু ময়ো যোৱাকালিলৈকে ময়ো গম পোৱা নাছিলোঁ যে মোক ক'ত দিব যোৰহাট দিব নে নগাঁও দিব ময়ো নিজে নাজানো সঁচাকৈ ক'বলৈ গৈছোঁ মই নিজেই নাজানো যিহেতু মই মেণ্টেলি তিনিটা সমষ্টিৰ পৰা য'তেই দিয়ক মই যুঁজিবলৈ মই প্ৰস্তুত আছিলোঁ মোৰ এটা মনৰ শান্তি এতিয়া মই গম পালোঁ যে মই নিজৰ ধ্যান শক্তি ক'ত কেন্দ্ৰ কৰিব লাগে আৰু পৰহি মই তিতাবৰলৈ গৈ আছোঁ আৰু যোৰহাট লোকসভা মোৰ নিৰ্বাচনী প্ৰচাৰ মই তিতাবৰ মোৰ পিতৃ কৰ্মভূমিৰ পৰাই মই আৰম্ভ কৰিম আৰু আশা কৰোঁ যে এই যে প্ৰচাৰ এই প্ৰচাৰ মাত্ৰ অহা লোকসভালৈকে নহয় এই তিতাবৰৰ পৰাই আমি অহা বিধানসভাৰ ৰাস্তা আমি তৈয়াৰ কৰিম বিশেষকৈ তিতাবৰৰ কথা যদি সুধোঁ তিতাবৰক লৈ আপুনি কিমান আশাবাদী তিতাবৰৰ পৰা চাওক এতিয়া যেতিয়া মই মানুহৰ মৰম যেতিয়া পাই আছোঁ এতিয়া মোৰ মৰমত যদি মই অংকৰলৈ কনভাৰ্ট কৰিবলৈ বিচাৰোঁ তো মই সেই মৰমৰ প্ৰতি অপমান কৰা হ'ব যি মানুহে যিদৰে আৱৰি ধৰিছে মোক তো সেইকাৰণে মই কৈছোঁ যে যোৰহাট আমি জিকিলোৱে যোৰহাটৰ এবাৰ এটা আৱেগ আছে যে তেওঁলোকে এটা শক্তিশালী কণ্ঠ পাৰ্লামেণ্টৰ ভিতৰত দেখিবলৈ বিচাৰে আৰু নিশ্চয় যিহেতু যোৰহাটৰ মানুহৰ এটা স্বাভিমান আছে শিৱসাগৰৰ মানুহৰ এটা স্বাভিমান আছে চৰাইদেউ মাজুলী বহুত ইয়াত মানুহবোৰ বঞ্চিত হৈ আছে তো নিশ্চয় সেই আৱেগৰ প্ৰতি সন্মান ৰাখি মই একো ভ'ট লোকে মই তেওঁলোকৰ মৰমটো মই তললৈ লৈ যাবলৈ বিচৰা নাই কংগ্ৰেছৰ ফালৰ পৰা আপোনালোকে যিহেতু বহুত এনেকুৱা আমি শুনি আছোঁ যে আপোনালোকৰ প্ৰাৰ্থী তালিকাখন চূড়ান্ত কৰাত বহুত পলম হৈ গৈছে হিচাপ নিকাজ আপোনালোকে বহু কৰিবলগীয়া হৈছে লখিমপুৰ বা ডিব্ৰুগড়ৰ কথাখিনি কওকচোন আমি অকণমান চাওক কি কি আপোনালোকে চাওক আমি যিদৰে কথা ইমান দিনৰ পৰাই কৈ আছিলোঁ সেই সেইমতেইতো হ'ল আমি গুৱাহাটীত দুই দুয়োগৰাকী নাম ওলাইছে দুইজনৰ ভিতৰত এজন ওলালে আমি কৰিমগঞ্জত দুজনৰ দুটা নাম ওলাইছিলে দুজনৰ ভিতৰত এটা হ'ল ডিফু ডিফুত দুটা নাম ওলাই আছিলে দুটা ভিতৰত এটাই হ'ল তো আমাৰ যিখিনি নাম আগৰ পৰাই চৰ্চা চলি আছিলে শেষত গৈ আমাক কেন্দ্ৰীয় নেতৃত্ব মোহৰ লগালে যে কোনজন প্ৰাৰ্থীক আগুৱাব লাগে কিন্তু বিজেপিৰ ভিতৰত কি হ'ল বিজেপিৰ ভিতৰত যে এজন প্ৰাক্তন মুখ্যমন্ত্ৰীৰ চিটিং ৰাজ্যসভা এম পি কিয় নিৰ্বাচনত নামিবলৈ হ'ল বিজেপিৰ ভিতৰত আৰু এজন ৰাজ্যসভা সাংসদ কিয় ফিল্ডত নামিবলৈ হ'ল কিয় তেওঁলোকৰ তেজপুৰৰ নিজৰ চাহ জনগোষ্ঠী এজন প্ৰতিনিধি প্ৰাক্তন ৰাজ্য চৰকাৰৰ মন্ত্ৰী সলাবলৈ হ'ল কিয় তেওঁলোকৰ চাহ জনগোষ্ঠী এজন প্ৰতিনিধি প্ৰাক্তন এতিয়া বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী চিটিং তেওঁ কিয় কৰ্তন কৰাব সেই যে তেওঁলোকৰ দলৰ ভিতৰত যে এটা ধুমুহা যি ধুমুহা অদৃশ্য হৈ আছে ৰাইজৰ সন্মুখত কিন্তু আমি যিসকল ৰাজনৈতিক ব্যক্তি আমি গম পাই গৈছোঁ যে ন বিজেপি পুৰণা বিজেপিৰ মাজত যে এটা ফাঁক সৃষ্টি হৈ গৈছে তাৰ ইংগিত আমি পাইছোঁ আৰু আমাৰ খুব চিজেলভাৱে আমি কামখিনি কৰি আছোঁ আমাৰ কাৰণে একো ছাৰপ্ৰাইজ নহয় এইখিনি নাম যি ওলাইছে আমাৰ সকলোৱে আমি ভাবিয়ে গম পাই আছিলোঁ চৰ্চাৰ্ট চলি আছিলে কিন্তু এনেকুৱা এটা বিজেপি দলৰ ভিতৰত ভূমিকম্প হ'ব য'ত পুৰণা বিজেপি মানুহখিনি স্থান নাপায় য'ত কাম কৰা বিজেপি মানুহখিনি স্থান নাপায় এনেকুৱা এটা ভূমিকম্প বহুত বিজেপি মানুহে ভবা নাছিলে বিজেপিয়ে বাৰে বাৰে কৈ আছে যে আপোনালোকে কেইটামান সমষ্টিক বাহিৰে আপোনালোকে জিকিবলৈ আপোনালোকৰ বাবে বহু প্ৰত্যাহ্বান হ'ব কেইটামান সমষ্টিতহে আপোনালোকে পাৰিব চাওক চাওক এইখিনি কথা তেওঁলোকে কৈ থাকিব তেওঁলোকে অংকৰ কথা ক'ব আমি কেলেংকাৰীৰ কথা ক'ম তেওঁলোকৰ জাতি মাটি ভেটি ক'ব আমি কা আইনৰ কথা ক'ম তেওঁলোকে অসমৰ স্বাভিমানৰ কথা ক'ম তেওঁলোকে যে অসম চুক্তি যে আজি উলংঘ কৰিলে আমি আমি নিজৰ কথাখিনি ক'ম তো বিজেপি নিজৰ কথাবোৰ কওক আমি নিজৰ কথা কিনিম কৈ থাকিম তেওঁলোকে হিন্দু মিয়া এ আই ডি এফ লগত একেসুৰত হিন্দু মিয়া ৰাজনীতি কৰি থাকিব আমি চাওলুং চুখাফাৰ জ্যোতিপ্ৰসাদ আগৰৱাল ভূপেন হাজৰিকা মাহুবাহুৰ কথা আমি সকলোকে সমন্বয় ভিতৰত বান্ধি ৰাখি ৰাখিবলৈ বিচাৰোঁ আমি সেইখিনি কথা পাতি থাকিম আজি মুকলি হ'ব গুৱাহাটীৰ বৈশিষ্ট্য উৰণ সেতু আৰু জয়ানগৰ ভি ইউ পি সুচল যাতায়াত নিশ্চিতকৰণৰ লক্ষ্যৰে ছয়লেনযুক্ত গুৱাহাটী বাইপাছৰ অংশ হিচাপে বৈশিষ্ট উৰণ সেতু আৰু জয়ানগৰ ভি ইউ পি উদ্বোধন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই দিনৰ এঘাৰ বজাত মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিব বৈশিষ্ট্য উৰণ সেতুখন ইয়াৰ বাবে প্ৰস্তুতি এই মুহূৰ্তত বৈশিষ্ট উৰণ সেতুত আৰু তাৰ পূৰ্বে বিশ্ব শৰ্মা ওপৰত ক'ম আৰু আপোনালোকে শুনি গ'লে তাৰপিছত যদি কিবা প্ৰশ্ন থাকে মই উত্তৰ দিব পাৰিম প্ৰথম বিষয়টো হ'ল যে আপোনালোকে জানে যে যোৱা বাৰ তাৰিখে বাৰ তিনি দুহেজাৰ চৌব্বিছ তাৰিখে ভাৰত চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে চাৰি শতাংশ ডি এ এনাউন্স কৰিছে আৰু সাধাৰণতে ভাৰত চৰকাৰে ডি এ এনাউন্স কৰিলে তাৰ সমান্তৰালভাৱে অসম চৰকাৰেও ডি এ এনাউন্স কৰে আজি আমি অত্যন্ত আনন্দ সহকাৰে বহাগ বিহুৰ প্ৰাকমুহূৰ্তত অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চাৰি পাৰ্চেণ্ট ডি এ আজি আমি এনাউন্স কৰিছোঁ আৰু এই ডি এটো এপ্ৰিলৰ দৰমহাত কৰ্মচাৰীসকলে ল'ব পাৰিব আৰু তেওঁলোকৰ বহাগ বিহুত এটা সুন্দৰ সংযোজন হ'ব সাধাৰণতে এই ডি এ এক এক দুই হাজাৰ চাৰি তাৰিখৰ পৰা প্ৰযোজ্য হয় তাৰমানে তিনি মাহৰ আমি বকেয়া দিব লাগে আমি তিনি মাহৰ বকেয়াখিনি এপ্ৰিলতে নিদি মে' জুন জুলাই আমি তিনি তিনি মাহত তিনি মাহৰ বকেয়া দি শেষ কৰিম অৰ্থাৎ এপ্ৰিল মাহত চাৰি পাৰ্চেণ্ট দিয়ে পাব মে' মাহত এটা এৰিয়াৰ ইনষ্টলমেণ্ট পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুনত পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুলাইত পাব এই ডখিনি ঘোষণা কৰাৰ পিছত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডিয়ে পঞ্চাছ শতাংশলৈ বৃদ্ধি পালে অৰ্থাৎ তেওঁলোকৰ বেচিক চেলাৰী যদি এশ টকা এতিয়া ডি আৰনেছ এলাউন্স পঞ্চাছ টকা হ'লগৈ আৰু সৰ্বমুঠ দৰমহা ডেৰশ টকা হ'লগৈ এইটো এটা মাইলৰ খুঁটি যে ফিফটি পাৰ্চেণ্ট ডিয়ে এজন চৰকাৰী কৰ্মচাৰীয়ে পাব আৰু বহাগ বিহুৰ আগতেই পাব খালি ডি এখিনি আমি একেলগে এপ্ৰিল মাহত দিব খোজা নাই কাৰণ একত্ৰিছ মাৰ্চৰ আগতে চৰকাৰে বহুত টকা খৰচ কৰিব লাগিব সেইকাৰণে ডি এখিনি আমি মে'ত এটা ইনষ্টলমেণ্ট জুনত এটা ইনষ্টলমেণ্ট জুলাইত এটা ইনষ্টলমেণ্ট দিম আৰু এই ডি এটোক কাৰ্যকৰী হ'ব এক জানুৱাৰী দুহেজাৰ চৌব্বিছৰ পৰা এইখিনি হ'ল এটা আমাৰ ৰাজ্যৰ কৰ্মচাৰীসকললৈ এটা ভাল খবৰ আমি ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা নতুন সিদ্ধান্ত লৈছোঁ আপোনালোকে দেখা পায় যে আমাৰ ৰাজ্যৰ গাঁৱে ভূঞে শিক্ষানুষ্ঠানসমূহ আছে বিশেষকৈ কলেজ আছে এল পি স্কুল আছে এম ই স্কুল আছে আৰু যেতিয়া আমি চেণ্ট্ৰেলাইজ গ্ৰেড ফ'ৰৰ পৰীক্ষা পাতোঁ তেতিয়াহ'লে সাধাৰণতেই আমাৰ গাঁৱত যিজন কৰ্মচাৰী হ'ব লাগে প্ৰাথমিক বিদ্যালয়খনত মাধ্যমিক বিদ্যালয়খনত বা হাইস্কুলখনত মেৰিটত কেতিয়াবা বেলেগ জিলাৰ পৰাও ল'ৰা ছোৱালী গৈ পায় ফলত এটা হাৰ্ড বাৰ্ণিং এটা হয় যুৱক যুৱতীসকলৰ মাজত সেইকাৰণে চৰকাৰে এটা সিদ্ধান্ত লৈছে যে এল পি স্কুল এম ই স্কুল হায়াৰ ছেকেণ্ডেৰী স্কুল এই তিনিওটা লগত যিমান চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হ'ব সেইখিনি আমি এটা নীতি প্ৰণয়ন কৰিম যি নীতিৰ জৰিয়তে নিজৰ গাঁওখনৰ পৰাই ল'ব পাৰিব কিন্তু গাঁৱতো কাক ল'ব পাৰিব মেৰিটত ল'ব লাগিব এনেই ল'ব নোৱাৰে গাঁৱতো মেৰিটতে হ'ব কিন্তু আমি যিহেতু বহুত সময় দেখা পাওঁ যোগদান কৰিব নিদিয়ে মানুহৰ মাজত হাৰ্ট বাৰ্ণিং হয় যে আমাৰ গাঁৱৰে এম ই স্কুলখন নলবাৰী এম ই স্কুল আৰু বৰপেটাৰ পৰা মানুহ আহিছে যোৰহাটৰ এম ই স্কুল ডিব্ৰুগড়ৰ পৰা ল'ৰা আহিছে জইন কৰিব অলপ ল'ৰা ছোৱালীৰ মনত এটা হাৰ্ট বাৰ্ণিং হোৱা আমি দেখা পাইছিলোঁ সেইকাৰণে আমি এটা সিদ্ধান্ত লৈছোঁ যে যিয়ে ল'ৰা ছোৱালী যি জেগাত স্কুলখন হ'ব যদি এল পি স্কুলখন হয় সেই ৰেভিনিউ ভিলেজৰ পৰা হ'ব হাই স্কুলখন যদি হয় সেই গাঁও পঞ্চায়তৰ পৰা হ'ব বা হায়াৰ ছেকেণ্ডেৰী স্কুল হ'লেও গাঁও পঞ্চায়তৰ পৰা হ'ব এইটো এল পিৰ পৰা হায়াৰ ছেকেণ্ডেৰী স্কুললৈকে হ'ব কলেজত আকৌ মেৰিট বেচিছতে হ'ব বা আন চৰকাৰী প'ষ্টবিলাকতো মেৰিট বেচিছত হ'ব এইটোও মেৰিট বেচিছত হ'ব বাট ফ্ৰম ডেট ভিলেজ হ'ব বা ডেট পঞ্চায়ত হ'ব এইটোৰ ফলত যিবিলাক মানুহৰ এতিয়া ধৰক অংগনবাদী কৰ্মী এগৰাকী সেই গাঁৱৰে হ'ব মেৰিটেড হয় কিন্তু সেই গাঁৱৰে হয় সেইকাৰণে হাৰ্ট বাৰ্ণিংটো নাথাকে আমি এইবাৰ এটা সিদ্ধান্ত লৈছোঁ যে আমাৰ এই ব্যৱস্থাটোৰ মাজেৰে হাৰ্ট বাৰ্ণিংটো একেবাৰে নোহোৱা হৈ যাব গতিকে মই ভাবোঁ যে অন্তত ইয়াৰ ফালৰ পৰা অলপমান আমাৰ গাঁৱত যিটো এটা অলপ মন বেয়া হৈ থাকে সেই বেয়াটো অন্তত অলপ হ'লেও ৰেক্টিফাই হ'ব আমি সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাটৰ এটা চ'লাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব কিন্তু চ'লাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছোঁ যে তিনি হাজাৰ লোকৰ ঘৰতহে চ'লাৰ পেনেল আছে আৰু সেই তিনি হাজাৰ যাৰ ঘৰত চ'লাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছোঁ যে তেওঁলোক খুবেই হেপী কাৰণ তেওঁলোকৰ ঘৰত কোনো ইলেক্ট্ৰিচিটি বিল নাহে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম চুৰীয়া ঘৰ মুফট বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে পয়সত্তৰ হাজাৰ কোটি টকা ভাৰতত আৱণ্টন কৰিছে আৰু এই আঁচনিটোৰ জৰিয়তে এক কিলোৱাটত ভাৰত চৰকাৰে ত্ৰিছ হাজাৰ টকা সাহাৰ্য আগবঢ়াব দুই কিলো আটত ষাঠি হাজাৰ আৰু তিনি কিলো আটত ছিয়ত্তৰ হাজাৰ এতিয়া যদি আপোনালোকে মেথামেটিক্সটো চায় তেতিয়াহ'লে দেখিব যে এক কিলোৱাটত ট'টেল যিটো বজাৰত দাম হয় এক কিলোৱাটৰ সেইটো হ'ল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে ছাবচিডি দিলে ত্ৰিছ হাজাৰ টকা তথাপিতোতো বিছ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাকটেণ্ট হ'ব সেইকাৰণে আজি আমি ঘোষণা কৰিছোঁ যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দিব তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত ছ'লাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চল্লিছ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মুদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিছ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা অসম চৰকাৰৰ পোন এতিয়া যদি দুই কিলো আঁতৰ লগাওঁ তাৰ খৰচ হ'ল নব্বৈ হাজাৰ টকা ন প্ৰজেক্ট খৰচ হ'ল এক লাখ টকা মোদী ডাঙৰীয়াই দিব ষাঠি হাজাৰ ৰাজ্য চৰকাৰে দিব ত্ৰিছ হাজাৰ তাৰমানে নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোৱাত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব ছেভেণ্টি এইট থাউজেণ্ড আমি দিম ফৰ্টি ফাইভ থাউজেণ্ড তাৰমানে এক লাখ পঞ্চাছ হাজাৰ টকা লাগে তিনি কিলো এটত এক লাখ পঁচিছ হাজাৰ টকা ছাবচিডি হিচাপে পাব পঁচিছ হাজাৰ টকা দিব লাগিব এতিয়া আমি এটা হিচাপ কৰি চাইছোঁ যেতিয়া এই পাঁচ হাজাৰ টকা আপুনি পকেটৰ পৰা দিব লাগিব যদি এবছৰ ঘৰৰ ইলেক্ট্ৰিচিটিৰ বিলটো নিদিয়ে পাঁচ হাজাৰ টকাটো উঠি গ'ল যদি দুই কিলোৱাত লগাই দুবছৰ ইলেক্ট্ৰিচিটি বিলটোত উঠি যাব আৰু তিনি কিলোৱাত লগালে তিনি বছৰৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব অসম চৰকাৰে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ লগত কথা পাতিছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে আপোন ঘৰৰ দৰে ইয়াত বেংকৰ লোন ল'ব পাৰিব আৰু বেংকৰ লোনত মৰ্গেজ দিব নালাগে আৰু বেংকৰ যি ইণ্টাৰেষ্ট হ'ব তাৰো এক শতাংশ ৰাজ্য চৰকাৰে অতিৰিক্ত কৰি দিব মই আকৌ এবাৰ ভালকৈ বুজাই দিছোঁ যাতে আমি সকলোৱে বুজি পাওঁ এটা চ'লাৰ পেনেল যদি এক কিলোৱাটৰ ঘৰত লগাওঁ তাত ফিফটি থাউজেণ্ড লাগে ত্ৰিছ হাজাৰ টকা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিব পোন্ধৰ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব দুই কিলোৱাত লগালে ষাঠি হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব তিনি কিলোৱাত লগিলে আঠা আঠসত্তৰ হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ৰাজ্য চৰকাৰে পঞ্চল্লিছ হাজাৰ টকা দিব ফলত নিজে কিমান দিব লাগিব এক কিলোৱাত লগালে পাঁচ হাজাৰ দুই কিলোৱাত লগালে দহ হাজাৰ তিনি কিলোৱাত ল'লে সাতাইছ হাজাৰ সাধাৰণতে দুই কিলোৱাটোত আমাৰ কামটো হৈ যায় জিৰ' বিলৰ কাৰণে তিনি কিলোৱাত মানে ব্যৱসায় কৰিব পাৰি তাৰমানে আমি ইলেক্ট্ৰিচিটি বৰ্ডৰ পৰা পইচা ঘূৰাই পাম এক কিলোৱাটোত যিহেতু আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব দুই কিলোৱাটো আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰৰ ইলেক্ট্ৰিচিটি বিলত ওলাই যাব তিনি কিলোৱাটত আমি ব্যৱসায় কৰিব পাৰিম গতিকে ইলেক্ট্ৰিচিটি বিল মাফ হ'ল আৰু এক কিলো আটৰ দাম ৰাজ্য ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ পৰা পালোঁ তিনি কিলোৱাত লগালে টকাটো দুবছৰত উঠি যাব দুই কিলোৱাত লগালেও দুই ডেৰ বছৰত উঠি যাব এক কিলোৱাত লগালে এবছৰত উঠি যাব ইলেক্ট্ৰিচিটি বিল নিদি এইটো হ'ল সাধাৰণ জনতাৰ কাৰণে আঁচনি ফৰ দ্য নৰ্মেল চিটিজেন কিন্তু ৰাজ্য চৰকাৰ আৰু অসম ইলেক্ট্ৰিচিটি বৰ্ডৰ যিমান কৰ্মচাৰী আছে এ পি ডি চি এল এইডি চি এল আমাৰ তিনিওটাৰে যি কৰ্মচাৰী আছে তেওঁলোকৰ কাৰণে এটা আমি আৰু এটা অতিৰিক্ত স্কীম আনিছোঁ যে আপোনালোকে লোন লওক এই পাঁচ হাজাৰ টকা বা এই দহ হেজাৰ টকা আপোনালোকে লোন লওক ঘৰৰ পৰা দিব নালাগে ষ্টেট বেংকৰ পৰা লোন লওক মডগেজ দিব নালাগে উইডাউট মডগেজ দৰমহাৰ একাউণ্টৰ পৰাই টকাটো গৈ থাকিব তাতো আমি এক পাৰ্চেণ্ট ইণ্টাৰেষ্ট ছাববেনশ্যন দি দিম আপোন ঘৰৰ দৰে সাংবাদিকসকলকো আমি এইটো সুবিধা দিম আপোনালোকে যদি ঘৰত চোলাৰ চ'লাৰ পেনেল লগাই দিয়ে তেতিয়াহ'লে এই পাঁচ হাজাৰ টকাটো আপোনালোকে দিব নালাগে ডি আই পি আৰ ডিপাৰ্টমেণ্টে দি দিব আপোনালোকৰ কাৰণে আৰু এটা আমি অতিৰিক্ত পেকেজ দিছোঁ যাতে আপোনালোকে ঘৰত তেতিয়া আৰু স্মাৰ্ট মিটাৰ কথা কৈ নাথাকে আৰু ঘৰত নিজে নিজে ঘৰতে ইলেক্ট্ৰিচিটি বিল নাহিব ত' এইটো এটা প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনি আপোনালোকে ইয়াত কেনেকৈ আবেদন কৰিব লাগে জানে যে পষ্ট অফিচত গৈয়ো আবেদন কৰিব পাৰে নহ'লে এটা প'ৰ্টেল আছে এইচ টি টি পি এছ ষ্ট্ৰক শ্লেছ পি এম চুৰিয়ঘৰ ডট গভ ডট ইন অহাকালি ৰাতিপুৱা আমি টেলিভিশ্যনতো গোটেই স্কীমটো দিম এডভাৰ্টাইজ আকাৰে আৰু বিজ্ঞাপনো দিম ৱেবছাইটৰ তাতে ডিটেইলছ পাই যাব আৰু পষ্ট অফিচত ডাইৰেক্টলি আবেদনো কৰিব পাৰে এইচ টি টি পি এছ ষ্ট্ৰক শ্লেছ পি এম চুৰিঅৰ ডট গভ ডট ইন এই আঁচনিটো লৈ কেইটামান দিন আগতে মই কমপ্লেইন পাইছিলোঁ শোণিতপুৰ জিলাত কিছুমান দালাল মানুহে ইয়াত সোমাইছে গতিকে মই ৰাইজক আহ্বান জনাম কোনো মাজৰ মানুহৰ সহায় নল'ব ঘৰত যাব প'ৰ্টেলত ঘৰৰ পৰাই আবেদন কৰিব কাৰণ ইয়াত দালালৰ কোনো স্থান নাই চিলেকশ্যন ফাৰ্ষ্ট কাম ফাৰ্ষ্ট বেচিছ কাৰণ ট'টেলটো পঁয়সত্তৰ হাজাৰ কোটি টকা গোটেই ভাৰতৰ পৰা এপ্লাই কৰিব গতিকে গোটেই এশ কোটি ভাৰতীয় আবেদন কৰিলেতো নহ'ব পাঁচ কোটি মানেই পাব কিমান ৰাকেশ টাৰ্গেট ৰখা হোৱাই তই এক ক্ৰ'ড ৰাখা হোৱাই এক ক্ৰ'ড যদি অসমত আমি পাম পাঁচ লাখ পাম গতিকে ফাৰ্ষ্ট কাম ফাৰ্ষ্ট বেচিছত হ'লে ভাল কিন্তু এই আঁচনিটো ইমান ভাল যে ই বছৰে বছৰে এক্সটেনশ্যন হৈ গৈ থাকিব প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মনত ইচ্ছা যে ইন দিছ ডিকেটছ আমি চোলাৰলৈকে গুচি আহিব লাগে যাতে আমি কাৰো ওপৰত ডিপেণ্ডেণ্ট নহওঁ ইলেকশ্যন বিকাশ যাত্ৰা প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ এই গোটেইকেইটা ব্যস্ততাৰ মাজত মই নিজেও মোৰ বেয়া লাগি আছে যে মোদী ডাঙৰীয়াক আমি সাংবাদিক মেল এখন কৰি ধন্যবাদ দিব পৰা নাই যে নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি তেখেতে আকৌ এবাৰ ঘোষণা কৰিলে এই যিটো নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি আছে এই পলিচিত তিনিটা খুব ইম্পৰ্টেণ্ট পইণ্ট হৈছে যে ইয়াত কেপিটেল ইনভেষ্টমেণ্ট যিমান হ'ব এশ টকা হ'লে তাৰ থাৰ্টি পাৰ্চেণ্ট কেপিটেল ছাবচিডি পাব উইথ এ আপাৰ কেপ অফ ছেভেন পইণ্ট ফাইভ ক্ৰ' তাৰমানে এশ কোটি টকাৰ যদি এটা ইণ্ডাষ্ট্ৰী আমি লগাওঁ আমি চাৰে সাত কোটি টকাৰ ভাৰত চৰকাৰৰ পৰা ছাবচিডি পাব পাৰোঁ আৰু যদি যেতিয়া আমি ইণ্টাৰেষ্ট আমি যেতিয়া বেংকৰ পৰা লোন ল'ম তেতিয়াহ'লে আপ টু ফাইভ পাৰ্চেণ্ট আমি বেংকৰ সুদৰ ছাবভেনশ্যন পাম অৰ্থাৎ আমি লোন লোৱাজনে দিব নালাগে আৰু যদি মেনুফেকচাৰিং এণ্ড ছাৰ্ভিচিং ইনচেণ্টিভ হয় তাত জি এছ টি ইনভে আমাৰ ৰিম্বাৰ্চমেণ্টৰো ভাৰত চৰকাৰে এটা প্ৰস্তাৱ আনিছে এইটো হ'ল চেণ্ট্ৰেল জি এছ টি ৰিম্বাৰ্চমেণ্ট নট দ্য ষ্টেট ষ্টেট জি এছ টিটো আমি দিওঁৱেই চ' আমাৰ যিখিনি প্ৰয়াস ৰাজ্য চৰকাৰে এটা অসমত এটা প্ৰয়াস যিটো লৈ আছিলে যে আমাৰ ইয়াত উদ্যোগীকৰণ হওক আৰু কালি তাৰ আমি এটা নতুন ৰূপ দেখা পাইছোঁ আপোনালোকে জানি ভাল পাব যে যদিও আমি আনুষ্ঠানিকভাৱে কোনো কনভেনশ্যন বা এই ধৰণৰ আমি কৰিব পৰা নাই এইটো আমি নৱেম্বৰত ভাবিছোঁ এই মুহূৰ্তলৈকে যোৱা দুটা বছৰত টাটা চেমিকণ্ডাক্টৰকে ধৰি আমি প্ৰায় ফিফটি থাউজেণ্ড ক্ৰ'ৰ্ছ আমি ইনভেষ্টমেণ্ট পাইছোঁ অথবা প্ৰস্তাৱনাত আছে আৰু ইতিমধ্যে প্ৰায় পেপচি বৰুণ বিভাৰেজ বিভিন্ন মানুহে আমি যিবিলাক এক্সপেঞ্চন কৰিছিলোঁ সকলোৱে ইতিমধ্যে কাম কাজো আৰম্ভ কৰি দিছে গতিকে আমাৰ অসমত এটা উদ্যোগীকৰণৰ এটা সুন্দৰ বাতাবৰণ হৈছে এই বাতাৱৰণটোৰ লগত আমি ভাৰত চৰকাৰৰ যিটো উন্নতি যিটো আমাৰ ইণ্ডাষ্ট্ৰিয়েল ইনচেণ্টিভ স্কীম হ'ল সেই স্কীমটোক উত্তৰ পূব ট্ৰেন্সফৰ্মেটিভ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন স্কীম উন্নতি বুলি কোৱা হয় তাৰ বাবে মই আনুষ্ঠানিকভাৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু কেন্দ্ৰীয় উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেল ডাঙৰীয়া কেন্দ্ৰীয় বিত্তমন্ত্ৰী মন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰীয়াকো মই অভিনন্দন জনাইছোঁ আজি বহুদিনৰ পৰা যেতিয়া নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি ডিছকণ্টিনিউ হৈ গৈছিল টু থাউজেণ্ড ছিক্সটিনত তেতিয়াৰ পৰা মানুহৰ মনত এটা আপত্তি আছিলে যে আমাৰ ইয়াত ইণ্ডাষ্ট্ৰিয়েল পলিচি নাই আজি ইণ্ডাষ্ট্ৰিয়েল পলিচিখন উভতি আহিলে আৰু উত্তৰ পূৰ্বৰ বাবে দহ হাজাৰ কোটি টকা প্ৰথম পৰ্যায়ত আণ্ডাৰ দ্য ইণ্ডাষ্ট্ৰিয়েল পলিচি খৰচ কৰাৰ কাৰণে ভাৰত চৰকাৰে আমাক এটা আশ্বাস দিছে যোৱা বছৰটোত আপোনালোকে জানি ভাল পাব যে আমি আপোনালোকৰ মনত আছে আমি এটা ক্ৰেডিট গেৰেণ্টি ফাণ্ড নিৰ্মাণ কৰিছিলোঁ ছিডবিৰ লগত লগ লাগি ময়ো কৰিছিলোঁ ছিডবিৰ লগত ক্ৰেডিট গেৰেণ্টি ফাণ্ড কৰাৰ পিছত যোৱা বছৰ অসমত এম এছ এম ইয়ে চাৰি লক্ষ্মণ কেতনা লোন মিলা চ' লাষ্ট তিনিটা কোৱাৰ্টাৰত ৰাষ্ট্ৰীয়কৃত বেংকে সাধাৰণতে আমি আপত্তি কৰি থাকোঁ বেংকে আমাক লোন নিদিয়ে টুৱেণ্টি থাউজেণ্ড ক্ৰ'ৰ্ছ লোন হেজ বিন এক্সটেণ্ডেড টু এম এছ এম ই ক্ষুদ্ৰ উদ্যোগী কিয় লোন আগবঢ়াইছে কাৰণ আমি এটা ক্ৰেডিট গেৰেণ্টি ফাণ্ড কৰিলোঁ চিডবিৰ সৈতে লগ লাগি কোনোবাই যদি লোন ঘূৰাই নিদিয়ে ক্ৰেডিট গেৰেণ্টি ফাণ্ডৰ পৰা লোন ঘূৰাই পাব অহাকালি আমি এই শৃংখলাতে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম আঁচনিৰ শুভাৰম্ভণি কৰিম কিছু লোকক আমি গ্ৰাণ্ট দি অহাকালি ষ্টাৰ্টআপৰো আমাৰ একোটা প্ৰজেক্ট আছে অহাকালি আমি তাক কৰিম শংকৰদেৱ কলা ক্ষেত্ৰত কিন্তু আপোনালোকে অনুমান কৰিব পাৰে যে যোৱা তিনিটা কোৱাৰ্টাৰত ৰাষ্ট্ৰীয়কৃত বেংকে অসমৰ ক্ষুদ্ৰ উদ্যোগীলৈকে বিছ হাজাৰ কোটি টকাৰ লোন আগবঢ়াইছে কিয় ক্ৰেডিট গেৰেণ্টি ফাণ্ডৰ কাৰণে এতিয়া ক্ৰেডিট গেৰেণ্টি ফাণ্ড ষ্টেট ইণ্ডাষ্ট্ৰিয়েল পলিচি আৰু চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল পলিচি যি এটা ভেকুৱাম আছিলে এই তিনিওটা ভেকুৱাম পূৰ হৈ যোৱাৰ পিছত মই ভাবোঁ যে অসমত উদ্যোগীকৰণৰ এটা নতুন বাতাৱৰণ হ'ব আৰু ই আমাক সহায় কৰিব পেপচিয়ে প্ৰজেক্ট ষ্টাৰ্ট কৰিলে এতিয়া ককাকলৈ আহিছে অসমত এতিয়া আমাৰ টাৰ্গেট হৈছে যে নিউ ইণ্ডাষ্ট্ৰী অসমত অনা ইণ্ডাষ্ট্ৰি ফ'ৰ পইণ্ট ও সেইকাৰণে খুব সোনকালে আমি যেনেকৈ আছাম ছেমি কণ্ডাক্টৰ পলিচি এনাউন্স কৰিছিলোঁ এতিয়া আমি আছাম ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰিয়েল পলিচি আৰু আছাম গ্ৰীণ এনাৰ্জি ইণ্ডাষ্ট্ৰিয়েল পলিচি এই দুখন পলিচি আমি আনিব খুজিছোঁ কাৰণ ইমান চ'লাৰ পেনেল এতিয়া লাগিব এই যিটো আমি প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ দিলোঁ তাতে ইমান চ'লাৰ টেকন'লজি জনা ল'ৰা লাগিব চ'লাৰ পেনেল লাগিব গতিকে আমি গ্ৰীণ পাৱাৰৰ কাৰণে এটা স্পেচিয়েল ইনচেণ্টিভ বেছ আমি ইণ্ডাষ্ট্ৰিয়েল পলিচি কৰিব খুজিছোঁ মডেল ক'ড অফ কণ্ডাক্ট চলি থকাৰ সময়তে আমাৰ বিষয়াসকলে তাক প্ৰস্তুত কৰিব মই বিষয়াসকলক কৈছোঁ যে সাধাৰণতে মডেল ক'ড অফ কণ্ডাক্ট চলি থাকিলে সকলোৱে ৰেষ্ট লওঁ এইবাৰ আমি বেছিকৈ কাম কৰিম চেমি কণ্ডাক্টৰ পলিচি কৰাৰ কাৰণে কালি আমি এটা অদ্ভুত সূৰ্যোদয় দেখা পালোঁ এতিয়া ইলেক্ট্ৰনিকছ ইণ্ডাষ্ট্ৰিয়েল পলিচি আনিলে আমি এপল আদি মোবাইল মেনুফেক্সাৰিং আমি ইণ্ডাষ্ট্ৰী আনিব পাৰিম য'ত ৰ মেটেৰিয়েল নালাগে কাৰণ অসমত কেঁচা মালৰ অভাৱ আমাৰ ইয়াত কেঁচা মাল নাই গতিকে কয়লা বেচ ইণ্ডাষ্ট্ৰী ইয়াত অসুবিধা পেট্ৰলিয়ামখিনি ভাৰত চৰকাৰে নিজে নিজে কৰি আছে বাকী আৰু আমাৰ অদ্ভুত ৰ মেটেৰিয়েল নাই সেইকাৰণে আমি নন ৰ মেটেৰিয়েল বেছ ইণ্ডাষ্ট্ৰীত যাব লাগিব তাৰ কাৰণে ছেমি কণ্ডাক্টৰ ইলেক্ট্ৰনিকছ লাইক এপল বা আন কিবা মোৰ কোনো কথা হোৱা নাই মই জাষ্ট এটা উদাহৰণ দিছোঁ মোবাইল মেনুফেক্সাৰিং কেমেৰা এই এটা ছেক্টৰ এণ্ড দ্য থাৰ্ড ছেক্টৰ ইজ গ্ৰীণ পাৱাৰ কাৰণ এনেকুৱা এটা দিন আহিব যে অসমৰ তিনি কোটি মানুহে তিনি কোটি ঘৰত পেনেল লগাব ফিফটি টু লেক্স পেনেল লগাব আজি যেনেকৈ আমি কৈ আছোঁ ৰেচন কাৰ্ডত অৰুণোদয় পাব কোনোবা দিনাখন আমি ক'ম ৰেচন কাৰ্ড থাকিলেই চলাৰ পেনেল পাব আজি নহয় ফাইভ ইয়াৰ্ছ পিছত তেতিয়া ইমান চ'লাৰ পেনেল আমি বাহিৰৰ পৰা আনিব লাগিব যদি উদ্যোগটোৱে অসমত হৈ যায় তেতিয়াহ'লে আমাৰ কোনো কথা নাই গতিকে দুটা পলিচি আমি ফ'ল' কৰিম আছাম গ্ৰীণ পাৱাৰ ইনচে ইণ্ডাষ্ট্ৰিয়েল ইনচেণ্টিভ পলিচি আৰু আনটো হ'ল আছাম ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰি ইনচেণ্টিভ পলিচি এই দুইটা পলিচি আমি যদি আমাৰ ইণ্ডাষ্ট্ৰিয়েল কনক্লেভৰ আগত আমি কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে আনাডাৰ ৰাউণ্ড অফ ইনভেষ্টমেণ্ট আমি অসমত এট্ৰেক্ট কৰিব পাৰিম মোৰ এই চাৰিটাই কথা আছিলে এনে আপোনালোকে জানি ভাল পাব গুৱাহাটীৰ কামৰূপ মেট্ৰ'ত যিমান আমাৰ কাগজ পত্ৰ কাম কাজ পেণ্ডিং হৈ থাকিছিলে বহুতবিলাক আমি ক্লিন কৰি দিলোঁ কিন্তু ক্লিন কৰাৰ কাৰণে মানুহৰ অসুবিধাও হৈছে আগতে ঘৰত গৈ ৰেজিষ্ট্ৰেশ্যন হৈছিল এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে থিয় হৈ থাকিব লাগে সেইকাৰণে আমি কামৰূপ মেট্ৰ'ৰ উপজিলাকেইখন জুলাইলৈকে নৰখি পোন্ধৰ তাৰিখ অহাকালিৰ পৰা আমি আৰম্ভ কৰোঁ কামৰূপ মেট্ৰত আমাৰ চাৰিখন নতুন উপজিলা হ'ব দিছপুৰৰটো সদৰ হিচাপে ধৰা হ'ব জালুকবাৰীত এটা আমাৰ নিউ গুৱাহাটীত এটা চেণ্ট্ৰেল গুৱাহাটীত এটা আৰু ডিমৰীয়া সোণাপুৰত এটা ছ' এই চাৰিটা উপজিলা পোন্ধৰ তাৰিখৰ পৰা আমি আৰম্ভ কৰিম তাৰমানে আজিৰ পৰাই আমাৰ ওলাই গ'ল ন দুবেদিন আজিৰ পৰা আমি কাগজত আৰম্ভ কৰিম কিন্তু অফিচটো বঢ়াওঁতে এটা মাহ লাগিব গতিকে উপজিলা বা মহকুমা আমি ডিচেণ্ট্ৰেলাইজ কৰি দিলোঁ ইয়াৰ ফলত লেণ্ড ৰেজিষ্ট্ৰেশ্যন এন'কে নেক্সট অপ কিন চাৰ্টিফিকেট যিমানবিলাক গোটেই হেঙেৰাবাৰীত জমা হৈ আছিলে এতিয়া অন্ততঃ চাৰি মূৰত ভাগ হৈ যাব এ ডি চিজ হেজ বিন এপইণ্টেড হুইল বি দ্য অথৰিটি ইন চাব ডিষ্ট্ৰিক্ট গতিকে এতিয়া ময়ে যদি বিমান বন্দৰত যাওঁ ডি চি আৰু মোক ৰিচিভ কৰিব নাযায় ইট উইল বি দ্য এ ডি চি অফ চাব ডিষ্ট্ৰিক্ট অৰ্থাৎ প্ৰটোকলো চাব ডিষ্ট্ৰিক্ট কোনোবা মন্ত্ৰী যদি দিছপুৰত যায় দিছপুৰৰ এ ডি চিজনহে যাব ডি চি মেট্ৰ' আৰু নাযায় চ' প্ৰটোকল গ'ল ৰেজিষ্ট্ৰেশ্যন গ'ল লেণ্ড লেণ্ডৰ চেল পাৰ্মিশ্যনো একচেপ্ট এটা বিঘাৰ ওপৰত তেওঁলোকৰ হাতত গ'ল ফ্লেটৰ ৰেজিষ্ট্ৰেশ্যন তেওঁলোকৰ হাতত গ'ল নেক্সটত ইন চাৰ্টিফিকেট আৰ্মছ লাইচেঞ্চ এক্সাইজ এই গোটেইবিলাক ডিষ্ট্ৰিকত যাব পিছত এই মডেলটোৱে গোটেই অসমত আমি জুলাইৰ এক তাৰিখৰ পৰা আৰম্ভ কৰিম কামৰূপত অলপ আমি কামৰূপ মেট্ৰত আমি অলপ আগতীয়াকৈ আৰম্ভ কৰিলোঁ अपनाल बाजेदी की बात पोसना से अपनाल पे SM and rest of is has a low solar insulation. Number one, number two, maintenance is as costly as the panel are. So what? Are you going that to is why we have to <coughs> promote a new generation of entrepreneurs like engineers, IIT, IITians, where they knows how to uh, repair the solar panel. So skill department will simultaneously create a manpower today. Whatever we have done, it is a halfback. We put solar power without the technician to correct the solar power. So now, this scheme, under this scheme, will inbuilt everything because you have to create a ecosystem for solar power. So, Prime Minister, when I made him, he told, look, installation is easy. But who will install? You have to encourage the entrepreneurs. Now, once installed, who will repair? You have to create a generation of technicians. So, like electricians, like plumber, you have to create a new skill set. So we are working on that simultaneously. <coughs> and earlier, solar panels were not that up to date. But under this scheme, everything will come as a very, very defined level. Now, if you go not to the rural area but in urban packet pockets. অফ দা মোষ্ট এম্প্লয়মেণ্ট জেনেৰেশ্যন অপৰচুনিটি বহুত ল'ৰা ছোৱালী লাগিব যোনে চ'লাৰ পাৱাৰ ৰিপেয়াৰ কৰিব শিকিব ইকো চিষ্টম আৰ্লিয়াৰ উই ইনষ্ট চহৰত গৈ চ'লাৰ পাৱাৰ লগাই দিছোঁ কাম হৈছে দুদিন পিছত লাইট বন্ধ হৈ গৈছে কিহৰ কাৰণে নাই ৰিপেয়াৰ কৰা মানুহ নাই ছ' নাও উই আৰ এৱেৰ উই হেভ লাৰ্ণ এ লট এণ্ড নাও এজ ইউ ন' ডেট আছাম ইজ ভেৰী মেথডলজিকেল এণ্ড ছিষ্টেমেটিক ষ্টেপ চ' উইল নট টেক এনি হাফ ষ্টেপ উইল গো উইল গ' ফৰ ফুল ষ্টেপ আমি ছাবচিডি আপ টু থ্ৰী কিলো তাৰ বাকীখিনি কোনোবাই যদি পাঁচ কিলোৱাত লয় তিনি কিলোৱাতলৈকে ছাবচিডি ক্লেইম কৰিব বাকী দুই কিলোৱাত নিজে লাগে আমি এতিয়া পি ডাব্লিউ ডিপাৰ্টমেণ্টে এক এপ্ৰিলৰ পৰা যিমান বিল্ডিং বনাব তাতে চ'লাৰ পেনেল ইজ এ মাষ্ট যেনেকৈ ফায়াৰ ফাইটিং মাষ্ট আছিল এতিয়া আমি এইটো ৰুল কৰি দিছোঁ অসমত যে পি ডাব্লিউ ডি কেনট কনষ্ট্ৰাক্ট এনি বিল্ডিং উইডাউট চ'লাৰ পেনেল সেইটো কয় ইনষ্টিটিউচনেল চ'লাৰ পাৱাৰ ধৰক এতিয়া এই ছেক্ৰেটেৰিয়েটত আমাক লাগে তিনি মেগাৱট পাৱাৰ ন ছ' এতিয়া আমাৰ গোটেই কলনীটোত আমাৰ চ'লাৰ পাৱাৰ পেনেল লগোৱা কাম আৰম্ভ হৈ গ'ল উই ৱান্ট টু মেক ইট দ্য ফাৰ্ষ্ট গ্ৰীণ বেছ ছেক্ৰেটেৰিয়েট হাঁ ছ' ৱৰ্ক অৰ্ডাৰ দিয়া হ'ল কাম আৰম্ভ হৈ গ'ল উই ৱান টু ইনোগ্ৰেট অন ফিফটিন আগষ্ট এজ এ গ্ৰীণ ছেক্ৰেটেৰিয়েট যে ইয়াত কোনো ইউজ নহয় আৰু এইটোৱে আমাক বহুত কাম কৰি আছে এতিয়া যিটো আমি অট'মেটিক ডিচকানেকশ্যন হৈ যায় আঠটা বজাত গৰ্ণমেণ্ট অফিচবিলাক সি বহুত ইলেক্ট্ৰিচিটি ছেভ কৰি আছে আই থিংক আছাম ইজ কণ্ট্ৰিবিউটিং ইন এ বিগ ৱে নাও ইন চেভিং ফচিল ফুৱেল বেছ পাৱাৰ আপোনালোকে অফিচত গ'লে গম পাব যে আঠটাত নিজে নিজে বন্ধ হৈ যায় আৰু নটাত নিজে নিজে আৰম্ভ হৈ যায় সেইকাৰণে এইবাৰ আমি পূৰা ফুল প্লেন লৈছোঁ যাতে জুন জুলাই মে'ত আমি কোনো পাৱাৰ চৰ্টেজ এইবিলাক ফেচ কৰিব নালাগে উই আৰ ডুইং এ ফুল প্ৰুফ প্লেন দিছিল আৰু কিবা নাই যদি আমি সাম অমিত শ্বাহজী দিল্লীত তেখেত অহাকালি ব্যস্ত থাকিব ইলেকশ্যন কমিশ্যন আদি বিভিন্ন মিটিং আছে আৰু আমাৰো কেইটামান কাম কৰিব বাকী আছে সেইকাৰণে আৰু মই ইমান বটৰ দ্ৰবাত গৈ মোৰো মনটোত অলপ দ্বিধা আছিলে যে কামখিনি আৰু অলপ হ'লে ভাল লাগিব অকণমান কামো বাকী আছে সেইকাৰণে মই অমিত শ্বাহ ডাঙৰীয়াক বটৰ দ্ৰবাৰ কাৰণে জুলাইত বা জুনত মাতিম ভাল কৰি কৰি ল'ম মানে অকণমান কাম বাকী আছে এতিয়াও সেইকাৰণে হাফ কিবা এটা দুই এজনে সমালোচনা কৰিব পিছত যে অৰ্ধ সম্পূৰ্ণকৈয়ে উদ্বোধন কৰিলে মই কৰা বেলেগ সমালোচনাটো অসমৰ ভিতৰতে থাকিব কিন্তু যদি গৃহমন্ত্ৰীয়ে উদ্বোধন কৰোঁতে আকৌ বনাই থকা বিল্ডিংবিলাক আপোনালোকে টিভিত দেখাই দিয়ে সেইটো নেশ্যনেল ক্ৰিটিচিজিম হৈ যাব সেইকাৰণে মই ইমান বটদ্ৰবাতে কৈ আহিছিলোঁ যে আমি কথা পাতি সিদ্ধান্ত ল'ম মই ভাবিলোঁ যে এটা ইমান ভাল দিন চলি আছে আৰু কিয় এটা এম্বেৰেচমেণ্ট এটা সৃষ্টি কৰা সেইকাৰণে মই তেখেতক ক'লোঁ যে আপুনি জুলাইত আহক ইলেকশ্যন কেম্পেইনতো তেওঁ আহিবিউৰিং দিছ মডেল ক'ড অফ কণ্ডাক্ট ছেভেনটিন আই এম গয়িং টু মিট অল মাই অফিচাৰ ছ' আই এম গৈং টু গিভ টাস্ক ফৰ নেক্সট ওৱান এণ্ড ফৰ্টি ফাইভ ডেন কাৰণ আমি তিনি বছৰত যি চলালোঁ মইতো কৈ আছোঁ টেইলত লাষ্ট দুবছৰতটো চিনেমা আনিব লাগিব সেইকাৰণে এই পঞ্চল্লিছ দিনত আমি একদম কি কি কৰিম ইমান ফ্ৰী সময় নাপাব মন্ত্ৰীসকলো নাথাকিব গতিকে মই অফিচাৰসকলৰ টীম বনাই দিম গ্ৰুপ বনাই দিম তেওঁলোকে গ্ৰুপ ডিছকাশ্যন কৰি বিভিন্ন মোৰ যিমানবিলাক কাম আছে যেনেকৈ বচুন্ধৰা তিনি আহিব তাৰ গাইডলাইন বনাব লাগিব ইণ্ডাষ্ট্ৰিয়েল পলিচি আহিব তাৰ গাইডলাইন বনাব এতিয়া সৰিয়হ আৰু চাউল কিনিলোঁ এইবাৰ গাখীৰত আমি ইনচেণ্টিভ দিব খুজিছোঁ তাৰ পলিচি বনাব এই বিভিন্ন শিক্ষা বিভাগত নিযুক্তিৰ গোটেই প্ৰক্ৰিয়াটো আমি সলাব খুজিছোঁ যিটো মই ক'লোঁ যে গ্ৰেড ফ'ৰজন গাঁৱৰ পৰা হওক এই গোটেই পলিচিজবিলাক তেওঁলোকে এই পঞ্চল্লিছ দিনত বনাব আমি যাতে লগে লগে আমি দি দিব পাৰোঁ এইবাৰ আৰু এটা নতুন কাম কৰিব খুজিছোঁ আপোনালোকে ভাল পাব মই পলিচীতহে আছোঁ এটা প'ৰ্টেল বনাম যে মোৰ গাঁৱত যদি আঢ়ৈশ মানুহ আছে ৰাস্তা এইবাৰ এম এল এ মন্ত্ৰী তাত যাব নালাগে প'ৰ্টেলত আপুনি আবেদন কৰি দিয়ক ৰাস্তা লাগে চেঞ্চাছ ফিগাৰটো গাঁওখনত ব্ৰেক কি কয়তো কি ডাউন অপশ্যন ড্ৰপ ডাউনত থাকিবই ছ' মোৰ গাঁও নাম বৰুৱা বামুণ গাঁও গাঁওখনৰ মোৰ নাম হ'ল বা